আজি কাতি বিহু, প্ৰতিজন অসমীয়াই আজি উদযাপন কৰিব কঙালী। প্ৰতি বছৰে বিহুৰ দিনটোত নিজৰ পৰিয়ালৰ পৰা বহুদূৰ আঁতৰি থাকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যজন্তুৰ সুৰক্ষাৰ ক্ষেত্ৰত দিনে নিশাই কৰ্তব্য পালন কৰি আহিছে কাজিৰঙাৰ বনকৰ্মীসকলে। আজি বন্দুক এৰি বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়তে তুলসী পুলি ৰুই সন্ধিয়ালৈ কাতি বিহুৰ আয়োজন কৰিছে বনকৰ্মীসকলে। কৃতাৰ্থত বিশ্বৰ বুকুত কাজিৰঙাৰ গৰিমা অটুট ৰখা এইসকলে কাজিৰঙাৰ প্ৰকৃত যোদ্ধা। নিজ কৰ্তব্যৰ বাবে বিহুৰ দিনটোত পৰিয়ালৰ লগত কৰা আনন্দ ত্যাগ কৰি একেলগে উদ্যানৰ ভিতৰতে বিহুৰ আয়োজন কৰিছে বনকৰ্মীসকলে। পৰিয়ালবৰ্গ বা সমজুৱাকৈ বিহুৰ আনন্দ উপভোগ কৰাৰ ইচ্ছা থাকিলেও কৰ্তব্য আৰু দায়িত্বৰ তাৰণাত সেই ইচ্ছা ত্যাগ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলে। কাৰণ যিকোনো উৎসৱ পাৰ্বণৰ সময়ত চোৰাং চিকাৰীৰ পৰা অধিক সতৰ্ক হৈ থাকিবলগীয়া হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলো বিষয়া কৰ্মচাৰী। গতিকে মনৰ মাজত তোলা দিয়া বিহুৰ আনন্দখিনি প্ৰকাশ কৰিবলৈ কৰ্তব্যৰ মাজতে সতীত্বৰ সৈতে বিহু উদযাপন কৰিব দিনে নিশাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ বাবে কৰ্তব্য পালন কৰি অহা বনকৰ্মীসকলে। চাকি বন্তি জ্বলাব লাগিব আৰু যিহেতু আমি ঘৰৰ পৰা অহাৰ পিছত ইয়াতে আমি চবেই উজনি নামনি সকলোখিনি মিলি পেলাই ইয়াতে লগ হৈ আছোঁ, এটা পৰিয়াল হৈ আছোঁ ন। তো ইয়াতে মানে তুলসী পুলি ৰুলোঁ, এতিয়া মোহাৰি আছোঁ ডিউটি শেষ কৰাৰ পিছত। সন্ধিয়া হ'লে আমি চাকি বন্তি জ্বলাম আৰু এনেকৈ কাতি বিহু উদযাপন কৰিম। হৈছে কাৰণ আমি এইখিনি সময়ত ঘৰত থাকিলে তুলসী পুলি আনো, ৰুওঁ ধুনীয়াকৈ। বাকী ইয়াতে এনেকৈ কৰিছোঁ আৰু এতিয়া ডিউটি শেষ হোৱাৰ পিছতো এনেকৈ মনত পৰিছে। বোলে আমি ধৰি লওক বেটেলিয়নৰ ল'ৰা আছে, আমি আছোঁ, আমি চবেই মানে মিলি পেলাই চাকি জ্বলাম, তেনেকৈ প্ৰাৰ্থনা চাৰ্থনা কৰিম তেনেকৈ আৰু। বেয়া লাগিছে, বেয়াটো লাগিব, বেয়াৰ লগতে স্বাভাৱিক, তথাপিও মানে কৰ্মটো কৰিব লাগিব ন, যিহেতু আমি এটা দায়িত্বত আছোঁ। সেয়েহে কৰ্মৰ মাজেৰে মানে আমি এতিয়া বিহু পূজা সকলোখিনি ইয়াতে উদযাপন কৰিছোঁ এটা পৰিয়াল হৈ, এনেকৈ ভালেই লাগে। আজি কাতি বিহু, কাতি বিহু উপলক্ষে আমাৰ কৰ্তব্যৰ মাজতে এই আমি তুলসী পুলিৰ লগাই গধূলিলৈ চাকি আকাশ বন্তি লগাম বুলি আমি প্ৰস্তুতি চলাই থকা হৈছে। পৰে সৰুকালৰ কথাবিলাকো মনত পৰে, এইখিনি সময়ততো ঘৰত এটা গধূলি মধুলি এটা পৰিৱেশ সৃষ্টি হয়, পথাৰত চাকি দিবলৈ যোৱা আৰু তুলসী পুলিৰ তলত চাকি জ্বলোৱা, এইখিনি কথা মনত পৰে।